দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আপোনাৰ বাবে ক্ষমা কৰিব। দেশৰ প্ৰধানমন্ত্ৰী হোৱাৰ পিছতো আপোনাক তই বুলি কৈছোঁ। তই বুলি ক'লে আপোন আপোন লাগেও বোপা। ৰাষ্ট্ৰপতি ভৱন উৎসৱ মুখৰ দ্বিতীয়বাৰৰ বাবে শপত লৈছ যে তই, সজাই পৰাই লৈছে ৰাজভৱনৰ দৰবাৰ, দেশ বিদেশৰ অতিথি ভৰপূৰ দৰবাৰ। তই প্ৰমাণ কৰি দিছ কৰ্মই ধৰ্ম, তই প্ৰমাণ কৰি দিছ বোপাই সাধাৰণ ঘৰৰ পৰিয়ালৰ লোকেও দেশৰ মুৰব্বী হ'ব পাৰে। তোৰ ওপৰত বহুত আস্থা বিশ্বাস আছে বাবেই দ্বিতীয়বাৰৰ বাবে ৰাজমুকুট পিন্ধালে তোক। তাৰ সৎ ব্যৱহাৰ কৰিবি, দেশখন তোৰ হাততে গতালো, শপত লোৱাৰ দৰেই দেশখনক বচাবি। ৰাজনীতিৰ প্ৰাকচক্ৰৰ পৰা অলপ আঁতৰি থাকিবি অ বোপাই। বহুতে কয় তই হেনো হিন্দুক লৈ ৰাজনীতি কৰ, তই হেনো ভাৰতবৰ্ষখন হিন্দু ৰাষ্ট্ৰ কৰিব বিচাৰ, তই হেনো পুঁজিপতিক গুৰুত্ব দিয়, ইত্যাদি ইত্যাদি বহু কথা হ'ব পায়। এনেবোৰ কথাই দুখ দিয়ে, ভাৰতবৰ্ষখন ধৰ্ম নিৰপেক্ষ হৈ থাকিবলৈ দে। আমি সকলো সুখত আছো, আমি সকলো মিলি আছো, হিন্দু মুছলমান খ্ৰীষ্টান সকলোৱে মিলিয়ে আছো। পাৰিলে বিভেদগামী শক্তিবোৰক একত্ৰীকৰণ কৰ, পাৰিলে সৃষ্টিৰ সেউজীয়া ৰং শান্তিৰ বগা ৰং ছটিয়াই দে ভাৰতবৰ্ষ। তই ৰাজনীতিত নানামবি, যোৱা পাঁচটা বছৰ ভাৰতবৰ্ষখনক অচৰৰ পৰা পালি, সহজ সৰল জনতাৰ চকু পানী আনন্দবোৰকো চিনি পালি, শত্ৰু কোন মিত্ৰ কোন তাকো গম পাইছ। তোক আৰু শিকাব নালাগে, মনত পেলাইহে দিছো নিবনুৱা সমস্যাৰ কথা, উদ্যোগীকৰণৰ কথা, উন্নয়ন আৰু বিকাশৰ কথা, সকলোবোৰ তয়েই কৰিব লাগিব। এইবাৰ চকীদাৰ নহয় বটবৃক্ষ হ'ব লাগিব। পুনৰবাৰ কৈছো, এইবাৰ চকীদাৰ নহয় বটবৃক্ষ হ'ব লাগিব, যাৰ স্বাদ জিৰণি ল'ব সমগ্ৰ ভাৰতবৰ্ষই। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আপোনাৰ বাবে।